টাইমেটলৈ মই অংকিত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো হাইস্কুল শ্ৰেণীৰ শিক্ষাৰ্থীসকলে আপোনালোকক দেখুৱাই আছো এইবাৰ লখিমপুৰৰ মনোজৰ কাহিনী আমি আপোনালোকক জনাব বিচাৰিছো আৰু দৰিদ্ৰতাক নেওচি লখিমপুৰৰ মনোজে এইবাৰ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজলি উঠিল লখিমপুৰৰ মনোজ দৰিদ্ৰতাৰ বাবেই নিজৰ মোমায়েকে দায়িত্ব লৈছিল মনোজৰ শিক্ষা জীৱনৰ মনোজৰ মাতৃয়ে আনৰ ঘৰত কাম কৰি পৰিয়ালটো পোহপাল দিয়ে মনোজৰ সফলতাত এতিয়া আনন্দৰ চকু পানী নিগৰিল মাতৃৰ লগতে মোমায়েকৰো আৰ্থিকভাৱে দুৰ্বল এই পৰিয়ালটোক সকলোৱে এতিয়া এই সফলতাত শলাগ লোৱা পৰিলক্ষিত হৈছে নিজৰ মোমায়েকে পঢ়া শুনাৰ দায়িত্ব লৈছিল মনোজৰ মনোজৰ মাতৃয়ে আনৰ ঘৰত কাম কৰি পৰিয়ালটোক পোহপাল দি আহিছে মনোজৰ ঘৰত উপস্থিত হৈছিল আমাৰ সাংবাদিক হাছিনুৰ আলম আৰু হাছিনুৰে এই মুহূৰ্তত এক প্ৰতিবেদন যুগুত কৰিছে সেয়া আগবঢ়াইছোঁ ফলাফল ৰাজ্যৰ বিভিন্ন প্ৰান্তত দৰিদ্ৰতাক নেওচি বহু কীৰ্তিমানে নাম উজ্বলাবৰ কাৰণে সক্ষম হৈছে এই মুহূৰ্তত আমি এগৰাকী কীৰ্তিমানক আপোনালোকৰ লগত চিনাকি কৰাই দিব বিচাৰিম কীৰ্তিমানৰ যিগৰাকী ছাত্ৰ মনোজ বৰা লখিমপুৰৰ আজাদত ঘৰ কিন্তু অতি পৰিতাপৰ কথা পিতৃহীন এইগৰাকী যিগৰাকী ছাত্ৰ ছাত্ৰজনে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষ্টাৰ নম্বৰ লাভ কৰি প্ৰথম বিভাগত উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম হৈছে যদিও মনোজ বৰাৰ নাই পিতৃ মাতৃয়ে লোকৰ ঘৰত দিন হাজিৰা কৰে কোনোমতে পৰিয়ালটো চলে আৰু মনোজ বৰাই নিজৰ ঘৰত নাথাকে মামাৰ ঘৰত থাকে নাওবৈছাৰ দুই নং খলিহা মাৰি মামাৰ ঘৰত থাকি অধ্যয়ন কৰিছিলে এইগৰাকী মনোজ বৰাই মই দেখুৱাব বিচাৰিম মোৰ লগত আছে মনোজ বৰা অতি কষ্টৰ মাজেৰে অধ্যয়ন কৰি মেট্ৰিকত ষ্টাৰ নম্বৰ লাভ কৰিবৰ কাৰণে সক্ষম হৈছে দৰিদ্ৰতাক নেওচি যি পৰিয়ালৰ মুখত মাতৃ আছে মামা আছে মুখত হাঁহি বিৰিঙাবৰ কাৰণে সক্ষম হৈছে কিন্তু অতি পৰিতাপৰ কথা যে এইগৰাকী মনোজ বৰা মাতৃ দিন হাজিৰা কৰে লোকৰ ঘৰত কাম বন কৰি কোনোমতে চলি থাকে যাৰ পৰিপ্ৰেক্ষিতত নিজৰ সন্তানক পঢ়ুৱাব নোৱাৰে নিজৰ মামাৰ ঘৰত থাকি পঢ়িবলগীয়া হৈছিল মই তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ বহু কষ্টৰ মাজেৰে অধ্যয়ন কৰিছিলা হয়তো বহুত ভাল লাগিছে মই যিমান পাছ কৰিম বুলি ভাবিছিলোঁ সিমান ভাল নহ'ল তথাপি মোৰ যি উত্তীৰ্ণ হ'ব পাৰিলো তাত মই বহুত সুখী হৈছোঁ কিমান নম্বৰ পালা তুমি মই চাৰিশ চৌৱন্ন নম্বৰ পালোঁ লেটাৰ তিনিটাত পাইছোঁ ইংৰাজী হেৰি অসমীয়া গণিত আৰু সমাজ বিজ্ঞানত ঘৰত তোমাৰ কোন কোন আছে কেনেকৈ থকা মোৰ ঘৰত অকল মা আছে তেওঁ আজাদত অকলে থাকে পৰা পঢ়ি মিটিং মায়ে কি কৰে মায়ে ওচৰতে পথাৰ ৰুব সময় ৰোৱেগে তাৰ ধান চান জাৰে হাজিৰা কৰে তেনেকে তেনেকে মই মামাৰ ঘৰত থাকি পঢ়ি যথেষ্ট পইচা পাতিৰো কথা আছে বহুত কষ্ট মায়েও বহুত কষ্ট কৰে ধৰা মামাহঁতেও যিখিনি সময়মতে লাগে দিয়াৰ কাৰণেও চেষ্টা কৰিছে তথাপিতো বহুত কষ্টৰ মাজেৰে চলিবলগীয়া হৈছে এতিয়াতো ভৱিষ্যতৰো কথা আছে মাই মামাৰ ঘৰলৈ আহি থাকে নে নাই মায়ে হাজিৰাকৈ যিমান পইচা পায় তাই মাহেকত এবাৰ দুবাৰ আহি আহি মোক দি থৈ যায় পঢ়া খৰচ খৰচ কৰিবৰ কাৰণে মায়ে খবৰটো পাইছে নাই মায়ে খবৰটো পাইছিলে খবৰটো পাই ৰাতিপুৱা চাৰে দহটা বজাত দিয়ালৈ আহিছিলে মায়ে সুখী হৈছে মই এনেকুৱা এটা ফলাফল দিব পাৰিছো মই ব্যৱসায় কৰিম বুলি ভাবিছোঁ পঢ়াৰ ক্ষেত্ৰত কি কৰিছিলা মোৰ পঢ়াৰ ক্ষেত্ৰত ঘৰখনৰ ওপৰে ছাৰ বাইদেউসকলেও বহুত সহায় কৰিছিল ছাৰহঁতে দকাহঁতে বহি আনিও দিছিলে তেওঁলোকে বহুত কষ্ট কৰিছিলে আমাৰ কাৰণে ঘৰতেও সহায় কৰি ভালদৰে পঢ়াৰ গাইড দিছিলে টিউচন পঢ়া নাছিলো অকল এজন নিজৰ আমাৰ ইংৰাজী ছাৰ তাৰপৰা গণিত ছাৰে তেওঁলোকে স্কুলত ছুটী হোৱাৰ পিছতো

মইতো ক'ম কি আৰু আৰ্থিক অৱস্থা মোৰ বহুত বেয়া মই হাজিৰা হাজিৰা কৰি খোৱা খুৱাইছোঁ তাক আৰু তেনেকৈয়ে পোহুৱাইছিলোঁ গম পাইছে তাৰ মাজতে যিটো পাৰিছিলোঁ দিছিলোঁ সুবিধা কৰি তাৰ হেৰি পৰীক্ষা একমুত্ৰটো হেৰি হ'ল বেমাৰ হ'ল বেমাৰৰ ফলতে আৰু যিটো কি গম পাৰিছিল চাইনাছ হৈছিলে জ্বৰ হৈছিলে তেনেকৈয়ে পৰীক্ষা দিয়ালোঁ মই আকৌ পাছ কৰিব বুলি ভবাই নাছিলোঁ গম পাইছে নাই এইটো কাৰণে আৰুতো ক'ম কি বাৰু ভাগে কৰিছোঁ মই

অধ্যয়ন কৰে এগৰাকী ছাত্ৰই আজি ষ্টাৰ নম্বৰ লাভ কৰি উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম হৈছে সবাতোকৈ পৰিতাপৰ কথা আৰ্থিকভাৱে একেবাৰে জুৰুলা মাতৃয়ে লোকৰ ঘৰত দিন হাজিৰা কৰে দিন হাজিৰা কৰি আৰু মামায়ো দিন হাজিৰা কৰে কোনোমতে ছাত্ৰজনক যিখিনি শিক্ষাৰ খৰচ কোনোমতেহে যোগান ধৰি আহিছিল কোনো ধৰণৰ টিউচনৰো সহায় ল'ব পৰা নাছিলে আৰু এনেধৰণেই অভেষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষ্টাৰ নম্বৰ লাভ কৰি তিনিটা বিষয়ত লেটাৰ নম্বৰ লাভ কৰি উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম হৈছে এতিয়া কমাৰ্চত অধ্যয়ন কৰাৰ মন আছে চৰকাৰৰ শিক্ষা বিভাগে বা কোনোবা জনপ্ৰতিনিধিয়ে বা কোনোবা সু হৃদয়ৱান লোকে যদি এইগৰাকী ছাত্ৰক সহায়ৰ হাত আগবঢ়ায় তেন্তে এইগৰাকী ছাত্ৰই নিজৰ জীৱন বাটত বা শৈক্ষিক জীৱনত আৰু অধিক দুপদুপে আগুৱাই যাব পাৰিব